মানপত্ৰ আগবঢ়াইছোঁ। বৃহত্তর মাদারমারী অঞ্চলের এই বিস্ফোরক অঞ্চলের এজন সুযোগ্য সন্তান নুরুল আমিন তেখে নীট পরীক্ষা সর্বভারতীয় পরীক্ষা উত্তীর্ণ হওয়ার বাবে আমি এই মাগুরমারী সমাজ আরো যুবমঞ্চ এখন সভা অনুষ্ঠিত করি। আমি এখন মানে অনুষ্ঠান আজি করলু। আমার এই অনুষ্ঠানত বহুতো ঠাইৰ পৰা আমি আমন্ত্ৰিত অতিথি মাতি আনিছোঁ। বিশেষকৈ আমাৰ অসমৰ আমচি উপদেষ্টা মাননীয় আইনুদ্দিন আহমেদ, শ্বিলঙৰ পৰা আমাৰ ইষ্টিকাৰ হুছেইন ডাঙৰীয়া আৰু খাৰুপতিয়া মহাবিদ্যালয়ৰ জাকিৰ হুছেইন ডাঙৰীয়া, আমাৰ মংগলদৈ মহিলা মহাবিদ্যালয়ৰ অন্যান্য ব্যক্তিসকলক আৰু নাতি আজি আমাৰ স্থানীয় ল'ৰা ছোৱালী আৰু যাতে উচ্চ শিক্ষিত হ'ব পাৰে সেই সম্পৰ্কে তেওঁলোকৰ পৰা আমি জ্ঞান আহৰণৰ বাবে আমি এই অনুষ্ঠান আহ্বান কৰিছোঁ। মানপত্ৰ আগবঢ়াইছোঁ। আমাৰ গান্ধী জয়ন্তী উপলক্ষে ইয়াৰ লগত সংগতি ৰাখি আমাৰ বৃহত্তৰ মাদৰমাৰী অঞ্চলৰ এই পিছপৰা অঞ্চলৰ এজন সুযোগ্য সন্তান নুরুল আমিন তেখে নীট পরীক্ষা সর্বভারতীয় পরীক্ষা উত্তীর্ণ হওয়ার বাবে আমি এই মাগুরমারী সমাজ আরো যুবমঞ্চ এখন সভা অনুষ্ঠিত করি। আমি এখন মানে অনুষ্ঠান আজি করলু। আমার এই অনুষ্ঠানত বহুতো ঠাইৰ পৰা আমি আমন্ত্ৰিত অতিথি মাতি আনিছোঁ। বিশেষকৈ আমাৰ অসমৰ আমচি উপদেষ্টা মাননীয় আইনুদ্দিন আহমেদ, শ্বিলঙৰ পৰা আমাৰ ইষ্টিকাৰ হুছেইন ডাঙৰীয়া আৰু খাৰুপতিয়া মহাবিদ্যালয়ৰ জাকিৰ হুছেইন ডাঙৰীয়া, আমাৰ মংগলদৈ মহিলা মহাবিদ্যালয়ৰ প্ৰবক্তা জাকিৰ হুছেইন ডাঙৰীয়া, অন্যান্য ব্যক্তিসকলক আৰু নাতি আজি আমাৰ স্থানীয় ল'ৰা ছোৱালী আৰু যাতে উচ্চ শিক্ষিত হ'ব পাৰে সেই সম্পৰ্কে তেওঁলোকৰ পৰা আমি জ্ঞান আহৰণৰ বাবে আমি এই অনুষ্ঠান আহ্বান কৰিছোঁ।